Hi, welcome to my channel Grihini's Kitchen. Aji to Sunday moi egoraki notun grihinir eta notun recipe loi apunalukor usor loi ahu. Aji wanisu. Ajinu amar Sunday special lot ki notun recipe ase ahoksun sao. Hello friends, moi aji apunalukor logot chili chicken or recipe to share koriboloi ulaisu. तार बाबे आमाक की की लागिबो आहकसुन चाओ प्रथमते आमाक चिकेन लागिबो चिकेन टु बोनलेस होले ভাল হয় মই কিন্তু বোন থাকা চিকেনে লৈছো চিকেন টু ম্যারিনেট কৰি লব লাগিব ম্যারিনেটৰ কাৰণে কণী লাগিব এটা কণী লৈছো 3 চামচ কনফ্লোর লৈছো 2 চামচ সয়া সস লৈছো নিমখটো আপোনাৰ কোৱাদ অনুযায়ী লব লাগিব যিমান আপোনালকে বিচাৰে সিমানখিনি আদা নহৰু বটা 1 চামচ লৈছো আৰু অলপ ব্ল্যাক পেপাৰ आरो चिली चिकेनर ग्रेवी टुर कारणे प्रथमते आमाक लागिबो नहरु एकदम खरु खरु मिहि मिहि के काटा दुसा मसपा एटा डांगर पियास अलग डांगर डांगर के काटि लबो लागिबो एटा कैप्सिकम आरो पानी लागिबो ग्रेवी टु बनाबोर कारणे पानी लगत एतु कॉर्नफ्लोर 3 चामच देन आरो निमख टु आपुना जिमान लागे सिमान खुआद अनुजाई माने आरो 2 चामच सोया सस ভিনেগার 1 চামচ 2 চামচ টমেটো সস আৰু তেল এতিয়া আমি চিকেনটো ম্যারিনেট কৰিবৰ কাৰণে প্ৰথমতে আমি ইয়াতে কণী দিম কণীটো কিন্তু গুটেইখিনি দি দিব নালাগে কাৰণ কেতিয়াবা বেছি হ'বও পাৰে এই কাৰণে যিমানখিনি লাগে আমি চাই লাহে লাহে পিছত যদি লাগে আৰু দিম কণীটো দিয়াৰ পিছত আমি কৰ্নফ্লোৰ দিলোঁ स्पून जिंजर गार्लिक पेस्ट ब्लैक पेपर टू আমার এখিনি মিক্স করা হৈ গল এতিয়া আমি এখিনি 30 মিনিটৰ কাৰণে ফ্ৰিজত ম্যারিনেট কৰিবৰ কাৰণে ৰাখি দিম এতিয়া আমি কেৰাহীটো গেছত বহাই দিলু আৰু তেলখিনি গৰম হৈ গৈছে এতিয়া আমি ম্যারিনেট কৰি থোৱা চিকেনখিনি এপিস এপিসকে ভালকে ডিপ ফ্রাই কৰি লম এয়া চিকেনখিনি দি দিছো এতিয়া ভালকে ফ্রাই কৰি লব লাগিব এখিনি फ्राई खिनि प्राय होये गैछे एटिया आमी चिकेन खिनि एखन प्लेटर टिश्यू पेपर लो ताते आमी उठाई दिम एया एखनि चिकेन उठाई थोइ दिलु एटिया आमी बाकी चिकेन खिनि मेडरे भाजि लो गुटे खिनि टिश्यू पेपरत उठाई थोइ दिम এতিয়া আকৌ আমাৰ কেৰাহীটো বহাই দিলোঁ গৰম হৈ গৈছে তেল এতিয়া আমি নহৰুখিনি সৰু সৰুকে যিখিনি কাটি থৈছিলোঁ নহৰু সেইখিনি নহৰু প্ৰথমতে আমি ভালকে ভাজি লওঁ নহৰুখিনি অলপ ভজা হৈ গলে আমি তাত পিঁয়াজখিনি দি দিম এয়া চাওক নহৰুখিনি প্ৰায় হৈ গৈছে এতিয়া আমি ইয়াতে পিঁয়াজখিনি দি দিলোঁ পিঁয়াজখিনি অলপ ভালকৈ ভাজিলে তাৰপিছত আমি কেপচিকামখিনি দি দিম পিঁয়াজখিনি ভজাৰ সময়তে আপুনি যদি বেছিকৈ জ্বলা খাব বিচাৰে তেতিয়াহ'লে 2-3টামান জলকীয়া ইয়াতে দি দিব পাৰে আমি বেছি জ্বলা নাখাওঁ সেইকাৰণে মই আৰু জ্বলা দিয়া নাই এইখিনি এতিয়া ভাজি লৈ এতিয়া আমি কেপচিকামখিনি ইয়াতে দি দিম এয়া চাওক এইখিনি আমাৰ ভজা হৈ গ'ল এতিয়া আমি চচখিনি ইয়াতে দিব লাগিব প্ৰথমতে আমি ভিনেগাৰটো দিম ভিনেগাৰটো দি দিলোঁ দি অকণমান এইখিনি লৰাই দিব ভালকৈ মিক্স কৰি ল'লে হ'ল তাৰপিছত এতিয়া আমি টমেটো সসটো দি দিম
टमेटो सॉस तो दी आको एबार मिक्स करि दिम एतिया आमी इयाते निमक खेनि दे दिम निमक तो आपुनि स्वाद अनुजाय निजर आन्दाज मते दिले हो निमक खेनि दि आको भालके मिक्स करि ललु एतिया आमी इयात सोया सॉस तो दे दिम सोया सॉस तो एतिया ढालि दिलु सोया सॉस तो दिउते आपुनि मन करिबो जदि आपुनाक मय 2 चामच एतिया दिसु किन्तु जदि आको लागे अलप बेसिके दि दिम हेतु आपुनार ग्रेवी खेनिये कलर तुर उपर निर्भर करि दिबो लागिबो केतियाबा ग्रेवी कलर तु कम होय तेतिया सोया सॉस आरो अकमान दिबो लागे एतिया मय इयाते ए मिक्स करि थुवा कॉर्नफ्लोर आरो पानी खेनि ढालि दिलु পানীখিনি দিওঁতেও আপুনি গ্ৰেভিটোৰ ওপৰত নিৰ্ভৰ কৰিহে দিব যদি আপোনাৰ গ্ৰেভিটো বেছি লাগে তেতিয়া পানী অলপ বেছি দি দিব এয়া চাওক গ্ৰেভিটো কি ধুনীয়া ৰং হৈছে এতিয়া এতিয়া আমি ফ্ৰাই কৰি থোৱা চিকেনখিনি গ্ৰেভিটোত দি দিম এয়া আমাৰ চিকেনখিনি এতিয়া প্ৰায় হৈয়ে গৈছে আৰু অকণমান সময় উতল আহিলে আমি এখিনি নমাই দিব এয়া আমাৰ চিকেনখিনি হৈ গ'ল ৰেডি এতিয়া আপুনি যিকোনো ডিছৰ লগত ইয়াত সার্ভ কৰিব পাৰে ভিডিঅটো চাই কেনে পালে জনাবচোন আৰু যদি ভাল পালে তেতিয়া হলে চেনেলটো লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব